নমস্কাৰ মই জ্যোতিষ্ম বৰা সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰি দিব, আমি উৎসাহ পাওঁ অনুপ্ৰেৰণা পাওঁ আৰু যদি কিবা ভুল হৈছে শুধৰাই দিব। বলক স্ক্ৰীণলৈ বলক, আজি দেখিছে যে মেথছৰ প্ৰশ্ন আছে চাৰিটা, ইংলিছৰ প্ৰশ্ন আছে চাৰিটা, জেনেৰেল ছায়েন্সৰ আছে ছটা আৰু জেনেৰেল নলেজৰ আছে ছটা। বলক প্ৰশ্নৰ দিশে যাওঁ। প্ৰথম প্ৰশ্নটো আছে মেথছৰ, 10% লাভত এটা ৰেডিঅ' 990 টকাত বিক্ৰী কৰা হ'ল, যদি ৰেডিঅ'টো 890 টকাত বিক্ৰী কৰা হ'ল তেন্তে কিনা দাম কি বুলি কয়, তেন্তে কিমান টকা লাভ হ'ব বা লোকচান হ'ব সেইটো উলিয়াবলৈ দিছে। মানে কি কৈছে যে বস্তুটো কি কৈছে, বেচা দামটো দি থৈছে 990 টকাত বিক্ৰী কৰিলে কি কৈছে যে 10% লাভ হয়। এতিয়া আমি যদি প্ৰথম যদি কি বুলি কয় বেচা দামটো দি থোৱা আছে কিনা দামটো যদি উলিয়াই দিওঁ তেতিয়া মানে প্ৰায় আমাৰ 90% উত্তৰ ওলাই যাব। গতিকে আমি 10% লাভ মানে কি 100 টকাত 10% লাভ, হয় নাই? গতিকে আমি এনেকৈ ধৰিব পাৰোঁ যে 110 টকা ইকুৱেল টু 990 টকা বুলি ধৰিব পাৰোঁনে? 110% মানে 110% ইকুৱেল টু 990 টকা। গতিকে আমি 1% উলিয়াই ল'ব লাগিব, যিহেতু ডাইৰেক্ট আমি 100% উলিয়াব নোৱাৰোঁ। 100%টো কি কিনা দামটো, হয় নাই? গতিকে 990 ÷ 110, 1% ইকুৱেল টু, গতিকে 100% ইকুৱেল টু কিমান হ'ব, 990 ÷ 110 × 100। সেইটো যদি 0 কাটি দিওঁ, 11 যাব 90 × 10 কিমান হ'ব, 900 টকা, হয় নাই? 100% ইকুৱেল টু 900 টকা, মানে বস্তুটো কিনা দাম আছিলে 900 টকা। মানে এনেকৈ ক'ব পাৰিম যে আমি যদি বস্তু এটা যদি মানে 900 টকাত কিনো আৰু 10% লাভত বিক্ৰী কৰিলে 990 টকা পাম। এতিয়া প্ৰশ্নটো কি সুধিছে, যদি ৰেডিঅ'টো 990 টকাত বিক্ৰী কৰা হয়, চৰি 890 টকাত বিক্ৰী কৰা হয়, তেন্তে কিমান টকা লাভ হ'ব বা লোকচান হ'ব? 900 টকা ওলাইছে, যদি 890 টকাত 890 টকাত বিক্ৰী কৰিলে কি হ'ব, যে কি হ'ব, 900 পৰা 890টো বিয়োগ কৰি দিয়ক, তেতিয়া কি হ'ব যে কিমান হ'ব, 10 টকা লোকচান হ'ব। অপশ্যন কি আছে, 1, 2, 3, 3 নম্বৰটো আছে 10 টকা লোকচান, গতিকে 3 নম্বৰ উত্তৰটো শুদ্ধ হ'ব। 2 নম্বৰ প্ৰশ্নটো আছে যে চাওক যে কোনটো সংখ্যা 3ৰ বিভাজ্য নহয়। অঁ, আপুনি এটা কথা মনত ৰাখিব যে 3ৰ বিভাজ্য যদি আমি সংখ্যাখিনি চাবলৈ যাওঁ, মানে কি হৈছে, ডাঙৰ সংখ্যা যদি থাকে আমি এনেকৈ মন কৰিব লাগিব যে যোনকেইটা অংক আছে ইয়াত কি আছে, 555,23,17,002, হয় নাই? গোটেই সংখ্যাকেইটা যদি যোগ কৰি দিওঁ তেতিয়া আমি কিমান পাম, যদি মানে সংখ্যাটো 3ৰ অবিভাজ্য পাওঁ, মই এটা কৰি দেখুৱাইছোঁ, বাকীকেইটা নিজে কৰি চাব। 5, 5, 5, 5, 3, 5, 5, 5 কিমান হ'ব, 15, 3ৰ 2 = 5, 20, 7 = 8, 28, 27 = 30, টোটেল কিমান ল'লে 30, 30ক 3ৰে যায় নাই, গতিকে এইটোকো 3ৰে যাব। নেক্সটটো চাওক, 3, 3, 3, 3, 3, 3, 5টা আছে, 15, 16, 17, 18, 19, 20, 21, 22, 24, নেক্সটটো 24 হ'ব, 24ক যাব 3ৰে 3, 8 × 24, সেইটো নহয়। 3 নম্বৰটো আছে, 8, 7, 15, 8, 7, 15, 30, 30, 39, 39, 39 কিমান হ'ব, 48, 48, 6, 54, 54 কিমান যাব, 3, 18, 54, 3, 18, 54 হ'লে কি হ'ব যে এইটোকো যাব। গতিকে 4 নম্বৰটো চাওঁ, 8, 7, 15, 8, 7, 15, 15, 15, 30, 30, 6, 36, 42, 43, 43, লাষ্টটো, গতিকে এইটোৱে হ'ব, এইটো কাৰণ 43 3ৰে নাযায়, হয় নাই? 3, 6, 42 মিলি নাযায়, গতিকে এই সংখ্যাটো 3ৰে বিভাজ্য নহয়। তেনেদৰে চাই ল'ব। 3 নম্বৰ প্ৰশ্নটো চাওক, আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি আছিলে, 1, 2, 3, 4। আমি এটা মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা জানিব লাগিব। মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা কি বাৰু, যিবিলাক সংখ্যা উৎপাদক 1 আৰু সেই নিজে, সেইটো মৌলিক সংখ্যা হয়। আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি হ'লে 2, আৰু 3ৰো 1, 3ৰো এটা মৌলিক সংখ্যা কাৰণ 1 আৰু 3 নিজে, হয় নাই? গতিকে যৌগিক কি হ'ব, 1টো মৌলিকো নহয় যৌগিকো নহয়, গতিকে ইয়াত উত্তৰ কি হ'ব, 4টোৱে হ'ব ন? 4টো কি কৈছে যে মৌলিক সংখ্যাও নহয় যৌগিক সংখ্যাও নহয়, চৰি কি বুলি কয়, আটাইতকৈ সৰু যৌগিক সংখ্যা, 1টো মৌলিক সংখ্যাও নহয় যৌগিক সংখ্যাও নহয়, ইয়াৰ উত্তৰটো 4 হ'ব, আটাইতকৈ সৰু যৌগিক সংখ্যাটো 4। 4 নম্বৰ প্ৰশ্ন, 3টা ঘণ্টা ক্ৰমে 7, 8, 4, 3 মিনিটৰ মূৰে মূৰে বাজে, যদি প্ৰথমবাৰৰ বাবে ৰাতিপুৱা 9 বজাত বাজে তেতিয়া পুনৰ 3টা ঘণ্টা একেলগে কেতিয়া বাজিব? এইটো চিম্পুল প্ৰশ্ন, প্ৰশ্নটো অকণ জটিল যেন লাগিলে, এইটো এছ আইত আহিছিলে 2022ৰ, এনেকুৱা এটা পাইছিলে, এইটোৱে অহা নাই মানে, এইটো প্ৰচেছৰ। এইটো কৈছে যে 3টা সংখ্যা কণ্টিনিউ বাজে, প্ৰথমটো বাজে বুলি কৈছে 9টা বজাত, গতিকে নেক্সটটো কিমান বাজে সেইটো উলিয়াবলৈ হ'লে একদম চিম্পুল কথা যে 8, 7 আৰু 4 লখাগুটো উলিয়াই দিব। 8, 7, 4 যদি লখাগু উলিয়াই, মই দেখুৱাই দিয়া নাই, ওলালে 56 ওলাব, 56 মানে লখাগু মানে কি কৈছে যে 3টা সংখ্যাৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু সংখ্যাটো, মানে 56টোক 8ৰেও যাব, 4ৰেও যাব, 7ৰেও যাব, আৰু আটাইতকৈ সৰু হ'ব লাগিব, বেলেগ সংখ্যাকো যাব কিন্তু আটাইতকৈ সৰু সংখ্যাটো হৈছে লখাগু, গতিকে এই 3টা লখাগুটো হৈছে যে 56 মানে কি, 56 মিনিট নহ'লে জানো, হয় নাই? 56 মিনিটৰ মূৰে মূৰে বাজিব, গতিকে কি হ'ব যে 9টা বজাত লাষ্ট বাজিছে, গতিকে কিমান হ'ব, 9:56 বাজিব, 1 নম্বৰটো শুদ্ধ হ'ব। হ'ব, মেথছ হৈ গ'ল, ইংলিছলৈ আহিছোঁ। ইংলিছৰ প্ৰথম প্ৰশ্নটো দিছে চাওক যে দে ৱেৰ হেল্পিং আছ চেঞ্জ দ্য ভইচ,
অপশন খিনি পহি না থাকো আৰু ভিডিওটো নহবা দিঘলিয়া হ'ব মস কৈ দিছো যে কন্টিনিউয়াসৰ যেতিয়া আমি ভয়েস চেঞ্জ কৰিম প্ৰত্যেকটোটো শিকাই যাব নোৱাৰো একদম চিম্পলকৈ ক'বলৈ গ'লে কণ্টিনিউয়াছৰ ভয়েস চেঞ্জ কৰিলে এটা ৱৰ্ড হ'ব যে বিং শব্দটো থাকিবই ছেকেণ্ড কথা হৈছে যে মেইন ভাৰ্বৰ সদায় প্ৰত্যেকটো ভয়েসতে দেই অকল কণ্টিনিউয়াছৰ বুলি নহয় কণ্টিনিউয়াছত বিংটো থাকিব প্ৰত্যেকটোতে কি হৈছে যে ভাৰ্বৰ তিনি নম্বৰ ফৰ্ম থাকিব বাকী ছাবজেক্টটো অবজেক্ট অবজেক্টটো ছাবজেক্ট কৰি দিব লগত মিলাই এটা ভাৰ্ব দি দিব মানে টেন্সটো চাই হৈ গ'ল বাই প্ৰিপজিচন লগাব নহ'বা বেলেগ প্ৰিপজিচন যি আহে লগাই দিলে হৈ গ'ল গতিকে চিম্পলকৈ চাওক দে ৱে হেল্পিং আছ দে ৱে হেল্পিং আছ কোন টেন্সত আছে প্ৰেজেণ্ট কণ্টিনিউয়াছ হয়নে নহয় পাষ্ট কণ্টিনিউয়াছত আছে ভালদৰে চাওক ৱেৰ আছে হয়নে ৱেৰ থাকিলে কি হ'ব পাষ্ট কণ্টিনিউয়াছত আছে দে ৱে হেল্পিং আছ পাষ্ট কণ্টিনিউয়াছ গতিকে ছাবজেক্টটো কি হ'ব ইয়াত যিহেতু ওলোটাই দিব লাগিব অবজেক্টটো চাওক ছাবজেক্টলৈ আনক আছটো হ'ব উই হ'ল তাৰপিছত উই লগত কি হ'ব যে বহুবচন আছে গতিকে ৱেৰে হ'ব উই ৱেৰ কণ্টিনিউয়াছ থাকিলে কি লগাব লাগিব বিং উই ৱেৰ বিং তাৰপিছত ভাৰ্বটো কি আছিলে হেল্প হেল্পৰ থাৰ্ড ফৰ্ম কি পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ব হেল্প হয়নে বাই প্ৰিপজিচন লগাই যাওক ডে টু যেতিয়া অবজেক্টলৈ লৈ আহিব ছাবজেক্টটো অবজেক্টলৈ আনিলে ডেম হ'ব উই ৱেৰ হেল্পিং চৰি উই ৱেৰ বিং হেল্প বাই ডেম তিনি নম্বৰটো শুদ্ধ হ'ব অ'কে নেক্সট প্ৰশ্ন চাওক দ্য কেলকুলেটৰ ইজ ডেজ দ্য টেবুল অন দ্য টেবুল ইন দ্য টেবুল অভাৰ দ্য টেবুল এট দ্য টেবুল এইটো হ'ব যে অন দ্য টেবুল আমি আগতে এটা ভিডিঅ'ত বুজাই আহিছোঁ অন অভাৰ এবভ অন হৈছে যিকোনো এটা বস্তু যেতিয়া লাগি থাকে টেবুলখনৰ ওপৰত গতিকে অন হ'ব অভাৰটোতো হ'বই নোৱাৰে ওপৰেৰে যোৱা হ'ব লাগিব বা স্পৰ্শ নকৰা হ'ব লাগিব এবভটোতো নাই ইয়াত অপশ্যনত ইন ইন হ'লে ভিতৰত হয় এটটো নহয় গতিকে অন দ্য টেবুল যিহেতু টেবুলখনৰ ওপৰত স্পষ্ট কৰি আছে হয়নে নেক্সট কুৱেশ্যন ইয়োৰ টিচাৰ ইজ নট ছেটিছফাইড এজ ইয়োৰ ষ্টাডি তোমাৰ শিক্ষকে কি কৈছে যে তোমাৰ অধ্যয়নক লৈ সুখী নহয় ঠিক আছে ইয়াত আছে উইথ আছে অন আছে ফ্ৰম আছে ইয়াত আছে ঠিক আছে ইয়াত কি হ'ব যে এটা কথা মনত ৰাখিব ছেটিছফাইৰ পিছত সদায় উইথে হয় গতিকে চিম্পুল সেইটো কথা মনত ৰাখিলে হ'ল ছেটিছফাইৰ পিছত সদায় উইথ হয় অ'কে চাই নম্বৰ প্ৰশ্ন হোৱাট ইজ এ গ্ৰুপ অফ ডলফিনছ কল পট ফিল্ড শ্লট ট্ৰিপ এটা কি কৈছে যে ডলফিনৰ গ্ৰুপ এটা কি বুলি কয় ইয়াৰ এক নম্বৰটো শুদ্ধ হ'ব যে পদ অ'কে নেক্সট আহি গ'ল জেনেৰেল ছায়েন্সৰ ছটা প্ৰশ্ন আছে ফটাফট কৈ দিছোঁ কোনটো মাধ্যমত পোহৰে সৰ্বোচ্চ গতি লাভ কৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে কাঠ হাইড্ৰজেন শূন্য পানী আছে যে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে শূন্যত চাৰি নম্বৰ প্ৰশ্ন চৰি দুই নম্বৰ প্ৰশ্ন আছে বৈদ্যুতিক আধানৰ এছ আই একক কি এম্পিয়াৰ জুল কেলৰি কুলম্ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এম্পিয়াৰ তিনি নম্বৰটো আছে যে ইলেক্ট্ৰিক বাল্বৰ ফিলামেণ্ট কিহৰ দ্বাৰা জোখা হয় এলুমিনিয়াম শিখ তাম আৰু টাংষ্টেন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে টাংষ্টেন হ্যাঁ সিম্পল প্রশ্ন আর এই ব্যাখ্যা করবলগা কথা নাথাকে সেইটো কাৰণে মই গাই দিছোঁ দেই আটাইতকৈ বুদ্ধিমান স্তন্যপায়ী প্ৰাণীটো কি কেংগাৰু হাতী ডলফিন কিয়াল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যে ডলফিন আপোনালোকে কিমান মানে মাৰ্ক পাইছে জনাব আৰু ভিডিঅ'টো ঠিকেই আছে নে জনাব খালি লাষ্টৰখিনি অলপ স্পীডত গৈছোঁ দেই যিহেতু মেথছৰ ভিডিঅ'টো টাইম লাগি গৈছে সূৰ্যৰ পোহৰৰ কোনটো অংশৰ বাবে আমি গৰম অনুভৱ কৰোঁ ইনফ্ৰাৰেড আল্ট্ৰাভায়লেট মাইক্ৰোৱেভ দৃশ্যমান ইয়াৰ প্ৰথমটোৱে হ'ব ইনফ্ৰাৰেডৰ বাবে আমি গৰম অনুভৱ কৰোঁ তিনি ছয় নম্বৰ প্ৰশ্ন ছায়েন্সৰ লাষ্টৰ প্ৰশ্ন আছে যে মানৱ দেহৰ আটাইতকৈ ডাঙৰ আভ্যন্তৰীণ অংগটো কি কিডনী পাকস্থলী চকু লিভাৰ লিভাৰ শুদ্ধটো লিভাৰ আভ্যন্তৰীণ দেই মনত ৰাখিব বেড জিগ নহয় জেনেৰেল নলেজৰ প্ৰশ্ন আহিলে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম আৰু আঞ্চলিক গৱেষণা ক'ত আছে যোৰহাট বোকাজান কহিমা ইটানগৰ এইটো শুদ্ধ উত্তৰটো জানেই চাগে সকলোৱে যোৰহাটত আছে আঞ্চলিক গৱেষণা কেন্দ্ৰ ঠিক আছে নেক্সট আছে যে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ বিজ্ঞান যাদুঘৰটো ক'ত আছে ছায়েন্স মিউজিয়াম ক'ত আছে কহিমা গুৱাহাটী আইজল ইম্ফল ক'ত আছে গুৱাহাটীত আছে এইটো জানেই ন ছায়েন্স মিউজিয়াম গুৱাহাটীত আছে তিনি নম্বৰ প্ৰশ্ন কিমান চনত আহোম সভা গঠন হৈছিল ইম্পৰ্টেণ্ট প্ৰশ্ন 1944 1954 1934 আৰু 1893 চনত গঠন হৈছিল আহোম সভা ইম্পৰ্টেণ্ট হয় ডাঙৰ সংগঠন আছিল সেইটো সময়ত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰথম সভাপতি কোন আছিল ইম্পৰ্টেণ্ট প্ৰশ্ন মোলান লস্কৰ ৰখিল গগৈ পৰাগ দাস ইয়াৰ এটাও নহয় অখিল গগৈ লিখি নিদিব দেই সেইটো কিন্তু স্পষ্টকৈ কৈছোঁ মোলান লস্কৰ হ'ব মোলান লস্কৰ আছিল প্ৰথম সভাপতি আৰু সম্পাদক হ'লে অখিল গগৈ হ'ব আৰু চনটো যদি হ'লে কিমান চনত গঠিত হৈছিল 2005 চনত মনত ৰাখিব নেক্সট আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন যে কটন কলেজ কিমান চনত প্ৰতিষ্ঠা হৈছিল 1901 1948 1962 1994 চাৰিটা চনেই ইম্পৰ্টেণ্ট প্ৰথম হৈছে যে কটন কলেজ 1901 চনত প্ৰতিষ্ঠা হৈছিল প্ৰথম অসমৰ কি বাৰু কলেজ হয়নে এতিয়া বৰ্তমান কি হ'ল ইউনিভাৰ্চিটি হ'ল বা পিছৰ কথা তাৰপিছত ছেকেণ্ডটো হৈছে যে 1948 চনটো এইটো কাৰণে ইম্পৰ্টেণ্ট গুৱাহাটী ইউনিভাৰ্চিটি প্ৰতিষ্ঠা হৈছিলে 1965 চনটো এইটো কাৰণে ইম্পৰ্টেণ্ট যে তাত ডিব্ৰুগড় ইউনিভাৰ্চিটি প্ৰতিষ্ঠা হৈছিলে আৰু 1994 চনটো এইটো কাৰণে ইম্পৰ্টেণ্ট যে তাত তেজপুৰ ইউনিভাৰ্চিটি প্ৰতিষ্ঠা হৈছিলে গতিকে গোটেইকেইটা চন ইম্পৰ্টেণ্ট আপোনালোকে মনত ৰাখি থ'ব তলৰ কোনজন ভাৰত ৰত্ন বঁটা লাভ কৰিছিল গোপীনাথ বৰদলৈ ভূপেন হাজৰিকা এক আৰু দুই দুটা শুদ্ধ আৰু এক ভুল দুই শুদ্ধ ইয়াৰ শুদ্ধ উত্তৰটো তিনি হ'ব এক দুই দুটা দুইজন শুদ্ধ দুইজন ব্যক্তিয়ে অসমৰ একমাত্ৰ এই দুজন ব্যক্তিয়ে কি কৈছিলে যে
কি লাভ কৰিছিলে ভাৰত ৰত্ন ভাৰতৰ আটাইতকৈ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন লাভ কৰিছিলে আজি ভিডিঅটো ইমানতে সামৰি মাৰিছোঁ লাষ্টৰ বুজোৱাখিনি অলপ খৰ হ'ল আৰু ভিডিঅটো দীঘলীয়া হ'ব কাৰণে মানে খৰকৈ বুজালে যাতে আপোনালোকৰ সুবিধা হওক যিহেতু মানে ডাইৰেক্ট প্ৰশ্ন আছে ঠিক আছে ধন্যবাদ জয়া অসম ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৈ দিব ধন্যবাদ